নমস্কাৰ, মই মধুস্মিতা চুকীয়া আপোনালোক সকলোকে লুক্স বুটিকলৈ স্বাগতম জনাইছোঁ। আজি কেইযোৰমান খুব ধুনীয়া কাপোৰ লৈ আহিছোঁ। ইয়াৰ ভিতৰতে যদি আপোনালোকৰ কিবা মন পচন্দৰ থাকে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। যোৰহাট ডিষ্ট্ৰিক্টৰ ভিতৰত কভাৰ কৰিব পৰা এৰিয়া হ'লে কেছ অন ডেলিভাৰী ব্যৱস্থা আছে, নহ'লে DTDC-ৰ থ্ৰুৱেদিয়ে কাপোৰ পঠিওৱা হ'ব। মোৰ ভিডিঅ'টো যিসকলে নতুনকৈ চাই আছে তেওঁলোকক জনাওক, স্ক্ৰীনত যিটো নাম্বাৰ দিয়া আছে 9706633108, এই নাম্বাৰটোতে আপোনালোকৰ ভাল লগা কাপোৰযোৰ স্ক্ৰীনশ্বটটো মাৰি আমালৈ পঠাব আৰু কাপোৰযোৰ আছেনে নাই সবিশেষ জানি আপোনালোকে বুকিং ল'ব পাৰিব। তেনেহ'লে আজি আৰম্ভ কৰোঁ এযোৰ ষ্টেপল কটনৰ খুব ধুনীয়া কাপোৰে, এছ কালাৰ হয় কাপোৰযোৰ। কাপোৰযোৰ আছে চাওক এছ কালাৰত, আৰু এইটো য়েল্ল' কালাৰ ফুল বচা হৈছে, তাতে এনেকুৱা এইটো ৰঙা মিনা কৰিছে। ষ্টেপল কটন হ'লেও কাপোৰৰ কোৱালিটি বহুতখিনি থাকে। কিছুমান ষ্টেপল কটন কাপোৰটো যথেষ্ট ৰাফ হয়, যিটো গৰমত পিন্ধিবৰ কাৰণে অসুবিধা হয়, কিন্তু এইটো কাপোৰ আপোনালোকে আৰামত গৰমত পিন্ধিব পাৰিব। কাপোৰটো যথেষ্ট ছফ্ট আৰু পাতল হয়, খুব ধুনীয়া এযোৰ কাপোৰ। চক আচলটো এনেকুৱা ধৰণে থাকিব আৰু গোটেই গাত ৰঙা আৰু হালধীয়া ৰঙৰ ফুলখিনি বচা হৈছে, খুব ধুনীয়া কাপোৰ। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালে পঠাব। এখন আহিব চক মেখেলাখন, মেখেলাখন এনেকুৱা ধৰণে থাকিব। এখন থাকিব মেখেলাখন, ব্লাউজৰ পিচটো চিম্পল হ'ব আৰু এটা কাষত পাৰি থাকিব। এইখিনি আহিব চক চাইডৰ পাৰিখিনি, এইখিনি থাকিব চাইডৰ পাৰিখিনি আৰু এইটো হ'ব ব্লাউজৰ পিচটো। য়েল্ল' কালাৰ পাৰিখিনি যেতিয়া ইয়াত লগাই দিব তেতিয়া কাপোৰযোৰ খুব ধুনীয়া হ'ব, কণ্ট্ৰাষ্ট হ'ব অলপ, যিহেতু এছ কালাৰটোত যেতিয়া য়েল্ল' পাৰিখিনি আহি যাব খুব ধুনীয়া লাগিব কাপোৰযোৰ। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। এই কাপোৰযোৰ মূল্য হৈছে 1550 টকা, 1550 ৰুপিজ। খুব ধুনীয়াকৈ এইখিনি কৰা হৈছে চব, খুব ধুনীয়াকৈ এইখিনি কৰা হৈছে আৰু এইখিনি চব হেণ্ডলুমৰ প্ৰডাক্ট হয়। তাৰে এটা দেখুৱাওঁ চক, এইটো ব্লু কালাৰত আছে, নেভি ব্লু কালাৰত আছে, নেভি ব্লু কালাৰত আছে। এইটো ৰাণী পিংক আৰু হোৱাইট, ৰাণী পিংক সূতাৰে ফুলখিনি বাচিছে আৰু মাজে মাজে এনেকৈ বগা মিনা আছে আৰু ইয়াতো এনেকৈ বগা আৰু এটা ৰাণী পিংক ৰঙত ফুলখিনি বচা হৈছে, খুব ধুনীয়া কাপোৰকেইযোৰ। ইয়াৰো দাম একেই হ'ব 1550 টকা। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। এইখন আহিব চব মেখেলাখন, এইখন থাকিব তাৰে মেখেলাখন, এইখিনি থাকিব কাষত পাৰি আৰু ব্লাউজৰ পিচ, ব্লাউজৰ পিচটো চিম্পল হ'ব আৰু লগতে এনেকুৱা এটা পাৰি থাকিব। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব, দাম হৈছে 1500 টকা। আৰু এতিয়া দেখুৱাম খুব ধুনীয়া নুনি কটন, একদম পিয়'ৰ নুনি কটনৰ যোৰা হৈছক এইটো, খুব ধুনীয়া এটা কালাৰ হয়, দেখিছেনে, খুব ধুনীয়া এটা ইউনিক কালাৰ হয় এইটো। আৰু ইয়াতে যিখিনি ফুল বাচিছে এইটো কপাৰ কালাৰ হয়, এইটো আহিব কপাৰ কালাৰ, বক্স ডিজাইনত এইখিনি ফুলখিনি বচা হৈছে বক্স ডিজাইনত, এইটো আহিব আচলটো আৰু গোটেই গাতে এনেকুৱা ধৰণেই ফুলখিনি বচা থাকিব চক, গোটেই গাতে এনেকুৱা ধৰণে ফুলখিনি বচা থাকিব। এইখিনি আহিব চক তাৰে চাইডৰ পাৰিখিনি, এইটো কপাৰ কালাৰ গুণা মৰা হৈছে, এইটো গোল্ডেন নহয় কপাৰ কালাৰ গুণা মাৰিছে। এইখন আহিব চক মেখেলাখন তাৰ, এইখন থাকিব মেখেলাখন, এইখন আহিব মেখেলাখন আৰু ব্লাউজৰ পিচটো হেভি হ'ব, এইটো দেখিছেনে, এইটো আহিব চক ব্লাউজৰ পিচটো, এইটো আহিব ব্লাউজৰ পিচটো। এই কাপোৰযোৰ মূল্য হ'ব 2300 টকা। যদি ভাল লাগিছে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। খুব এটা কোমল, এইটো একদম বাদামী ৰঙৰ টাইপৰ নহয়, এইটো একদম পাতল লেভেণ্ডাৰ কালাৰ টাইপত আপোনাৰ বগা মৰা হৈছে যিহেতু, সেইটো কাৰণে কালাৰটো খুব পাতল এটা কালাৰ হয়, দেখিছেনে। আৰু এই গুণাটো হৈছে কপাৰ কালাৰ, গুণাৰ কামখিনি হৈছে কপাৰ কালাৰ, খুব এটা ধুনীয়া কাপোৰ এযোৰ আৰু কালাৰটো খুব ধুনীয়া। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব, দাম ক'লোৱে 2300 টকা। তাৰে এযোৰ এযোৰ হ'ব চক শ্ৰী গ্ৰীণ কালাৰত আছে, এইযোৰ খুব ধুনীয়া কাপোৰ। এইখিনি আমাৰ নিউ ষ্টক আহি পাইছে বিহুৰ বাবে, আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে সোনকালে সোনকালে আমাৰ লগত যোগাযোগ কৰিব। এইটো আহিব চক এইযোৰ কপাৰ কালাৰতে আছে আৰু এইটো বাটাৰফ্লাই ডিজাইনত হ'ব,
ফুলৰ ডিজাইনটো হ'ব বাটাৰফ্লাই এটা এটা পখিলা দিয়া আছে, খুব ধুনীয়া হয় এযোৰ কাপোৰো। এযোৰ দেখিছেনে, এইখিনি আহিব চাওক তাৰে চাইডৰ পাৰিখিনি। এখন আহিব মেখেলাখন, এখন থাকিব তাৰে মেখেলাখন, এখন দেখিছেনে, এখন থাকিব তাৰে মেখেলাখন। আৰু ইয়াৰে ব্লাউজৰ পিচটো খুব ধুনীয়া, এইটো আহিব চাওক তাৰে ব্লাউজৰ পিচ। গোটেই হাতটোত আপোনালোকে যদি ঠিক ৱাটাৰ দিয়ে তেনেহ'লে গোটেই ব্লাউজটোত এই ডিজাইনখিনি আহিব। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব, দাম হৈছে ইয়াৰ 2300 টকা। আৰু এযোৰ এযোৰ দেখুৱাম, ফিৰোজা ব্লু কালাৰ, এযোৰ খুব ধুনীয়া কাপোৰ, একেই কপাৰ কালাৰ গুণা মৰা হৈছে, এইখিনি দেখিছেনে কপাৰ কালাৰ গুণা মাৰিছে, আৰু একদম সৰু সৰুকৈ ইয়াতে ফুলখিনি বচা হৈছে। এইখিনি আহিব চাওক চাইডৰ পাৰিখিনি। এখন থাকিব তাৰে মেখেলাখন, এখন আহিব মেখেলাখন, আৰু ব্লাউজৰ পিচটো হ'ব এইটো। এই কাপোৰযোৰৰ দাম হৈছে 2200 টকা। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। নুনি কটনৰ যোৰা হয়। এযোৰ এযোৰ আছে চাওক, মেহেন্দি গ্ৰীণ কালাৰ, এযোৰ খুব ধুনীয়া কাপোৰ, মেহেন্দি গ্ৰীণ কালাৰত আছে কাপোৰযোৰ, আৰু কপাৰ কালাৰ গুণা মৰা হৈছে। এইটো আহিব চাওক আচলটো, আৰু গোটেই গাতে এনেকৈ কপাৰ কালাৰ গুণাৰে ফুলখিনি বচা হৈছে। এইখিনি আহিব চাইডৰ পাৰিখিনি। এখন থাকিব তাৰে মেখেলাখন। ৰেডি টু ৱেৰ যেতিয়া কৰা হ'ব কাপোৰকেইযোৰ তেতিয়া বেছি ধুনীয়া লাগিব। এখন আহিব চাওক মেখেলাখন, এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ হাতত এনেকুৱা আহিব। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। এই কাপোৰযোৰৰ দাম হৈছে 2300 টকা, 2300, মেহেন্দি গ্ৰীণ কালাৰত আছে। এযোৰ এযোৰ দেখুৱাম চাওক, নুনি বাই নুনি, নুনি বাই নুনি কাপোৰৰ কোৱালিটি যথেষ্ট ভাল হয়। এইটো চাওক আহিব আচলটো, আৰু ৰংটো আছে মুগা ৰঙত, কাপোৰযোৰৰ ৰংটো আছে মুগা ৰঙত। এইটো আহিব আচলটো ৰঙা, তাৰ মাজতে এনেকৈ নীলা মিনা কৰা হৈছে, আৰু গোটেই গাতে এনেকৈ দেখিছেনে সৰু সৰুকৈ এটা এটা এযোৰ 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 সৰু সৰুকৈ এযোৰ এযোৰ কলকা আছে। খুব ধুনীয়া হয় কাপোৰযোৰ। এইখিনি আহিব চাওক পাৰিখিনি, চাইডৰ পাৰিখিনি এইখিনি আহিব। এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন, আৰু এইটো আহিব ব্লাউজৰ পিচ। ব্লাউজৰ পিচটোতো গোটেই হাততে ফুলখিনি বচা থাকিব। এইটো দেখিছেনে গোটেই হাততে ব্লাউজৰ পিচত ফুলখিনি বচা থাকিব। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। দাম হৈছে 2300 টকা, 2300। এযোৰ এযোৰ ব্লু কালাৰত আছে নুনি বাই নুনি, এইটো চাওক গোল্ডেন গুণা, আৰু ইয়াৰ মাজতে ৰাণী পিংক মিনা কৰা হৈছে, আৰু মাজত এটা গোল্ডেন আৰু এটা এইটো ৰাণী পিংক সূতাৰে ফুলখিনি বাচিছে। গোটেই চাদৰখনত এনেকুৱা ধৰণেই থাকিব, গোটেই চাদৰখনতে এনেকুৱা ধৰণেই থাকিব। এইখিনি আহিছে চাওক চাইডৰ পাৰিখিনি। এনেকুৱা ধৰণে থাকিব মেখেলাখন, আৰু ব্লাউজত চাওক এনেকুৱা হাতত এনেকুৱা ডিজাইন থাকিব, ব্লাউজৰ হাতত এনেকুৱা ধৰণে ডিজাইন থাকিব। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। এই কাপোৰযোৰৰ দাম হৈছে 2200 টকা। এইটো ডুৱেল কালাৰ হয়, ধূপছায়া বুলি যিটো কয়, দুটা কালাৰ ওলাই থাকে, এছ কালাৰ আৰু অকণমান মাজে মাজে অৰেঞ্জ কালাৰ, যিহেতু অৰেঞ্জ কালাৰত নীলা মাৰিছে কাপোৰযোৰৰ ৰংটো বেলেগ ধৰণৰ হৈছে, সেইটো কাৰণে খুব ধুনীয়া এটা কালাৰ। আপোনালোকে ধৰিব পাৰিছেনে নাই মই নাজানো, কিন্তু দুটা কালাৰ ওলাই থাকে কাপোৰযোৰত, দেখাত আপোনালোকৰ এছ কালাৰ নিচিনা লাগিব কিন্তু অৰেঞ্জ কালাৰ এটা চাইন কৰি থাকে কাপোৰযোৰে, এযোৰ দেখিছেনে। আৰু তাত চব গোটেই বগা ৰঙৰ সূতাৰে ফুলখিনি বচা হৈছে, খুব ধুনীয়া এযোৰ কাপোৰ হয়। এইখিনি আহিব তাৰে চাইডৰ পাৰিখিনি। কাপোৰযোৰ যেতিয়া ৰেডি টু ৱেৰ কৰা হ'ব, চাইডৰ পাৰিখিনি যেতিয়া হোৱাইটত লগোৱা হ'ব কাপোৰযোৰ, তেতিয়া আৰু বেছি ধুনীয়া লাগিব। এখন আহিব চাওক মেখেলাখন, এখন থাকিব তাৰে মেখেলাখন,
আর ব্লাউজৰ পিছটো সিম্পল হ'ব, তাতে এনেকুৱা এটা পাৰি থাকিব। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ এমালে পঠাব। দাম হৈছে 2200 টকা। আৰু এযোৰ কাপোৰ দেখুৱাওঁ, এইটো নুনি বাই নুনিতে আছে চাদৰখন, এইটো আহিছে চাওক, একে ৰঙা হ'ব এযোৰ চাদৰখন, এখন দেখিছেনে? আৰু ইয়াতে এইটো আচলটো আছে গোল্ডেন গুণা, তাৰ মাজতে ব্লু মিনা আছে, আৰু গোটেই চাদৰখনত এনেকৈ ফুলখিনি বচা হৈছে, গোটেই চাদৰখনতে এনেকুৱা ধৰণে ফুলখিনি বচা হৈছে। আৰু ইয়াৰে মেখেলা আৰু ব্লাউজ আহিব মিক্স টচত, ব্লাউজ আৰু মেখেলা আহিব ইয়াৰ মিক্স টচত, এখন আহিব তাৰে মেখেলাখন, এখন আহিব তাৰে মেখেলাখন, এইখিনি আহিব চাইডৰ পাৰিখিনি, গোটেই গোল্ডেন গুণাত আহিব চাইডৰ পাৰিখিনি, ব্লাউজৰ পিচটো থাকিব এইটো, আৰু তাতে এনেকুৱা এটা পাৰি থাকিব। এই কাপোৰযোৰৰ দাম হৈছে 2700 টকা। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। আজি একযোৰে কাপোৰ দেখুৱালোঁ, আৰু এনেই যিহেতু মই সপ্তাহত দুটা দিন আহোঁ, বুধবাৰ আৰু দেওবাৰ, অহা 1 তাৰিখৰ পৰা সপ্তাহটোত হয়তো 3 দিনমান আহিবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকৰ সঁহাৰি পাম। আৰু যিসকলে নতুনকৈ মোৰ পৰা কাপোৰ লৈ আছে তেওঁলোকে এটা কমেণ্ট কৰি জনাব মোৰ কাপোৰৰ কোৱালিটি কেনেকুৱা পাইছে। তেনেহ'লে মই মধুস্মৃতি আছোকে আপোনালোক সকলোকে লোকজ্যোতিকলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। ধন্যবাদ।